জনতা ভৱনত আজি নিযুক্তি পত্ৰ প্ৰদান অনুষ্ঠান লোকসেৱা ভৱনৰ গ্ৰাউণ্ড ফ্ল'ৰৰ প্ৰেক্ষাগৃহত শিক্ষা বিভাগৰ একচল্লিশগৰাকী প্ৰাৰ্থীক মুখ্যমন্ত্ৰীৰ নিযুক্তি পত্ৰ প্ৰদান এক লাখ সাতান্নব্বৈ হাজাৰ চাৰিশ চৌৱন্ন স্পৰ্শ কৰিলে নিযুক্তিৰ সংখ্যাই নিযুক্তি পত্ৰ প্ৰদানৰ পিছতে মুখ্যমন্ত্ৰীয়ে ক'লে সম্পূৰ্ণ মেধাৰ ভিত্তিত হৈছে নিযুক্তি শীঘ্ৰে বিজেপিয়েৰে কংগ্ৰেছত যোগ দিব ডাঃ মানসিং ৰংবীয়ে দিল্লীত বাহৰ পাতি আছে বৰ্তালাংচ সমষ্টিৰ চাৰিবাৰৰ বিধায়কজনে মানসিং ৰংবীৰ লগতে চৰ্চাত বিজেপিৰ নেতা বিনন্ত শইকীয়া আৰু অগপ নেতা সত্যব্ৰত কলিতাৰ নামো ছাব্বিছৰ নিৰ্বাচনৰ পূৰ্বে বৃহৎ পৰিৱৰ্তনৰ দিশে ৰাজ্যৰ ৰাজনৈতিক প্ৰেক্ষাপট কেইবাগৰাকীও অগপ বিজেপি নেতাই কংগ্ৰেছত যোগদান কৰাৰ দাবী প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বৰ আজিৰে পৰা তিনিদিনীয়াকৈ গুৱাহাটীত কংগ্ৰেছৰ ৰাজনৈতিক পৰিক্ৰমা কমিটিৰ বৈঠক পি এছ চিৰ বৈঠকৰ পিছতে বৃহৎ সাল সলনি হ'ব প্ৰদেশ কংগ্ৰেছৰ শিৱসাগৰত কেন্দ্ৰীয় জনজাতীয় পৰিক্ৰমা মন্ত্ৰী জুৱেল ওৰাম ডিমৰ বান পৰিস্থিতি বুজ লবলৈ আহিছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকী শিৱসাগৰৰ জনজাতীয় অধ্যুষিত এলেকাও ভ্ৰমণ কৰিব পৰা বেগ পুৱাই ঐতিহাসিক শিৱদৌলত জুৱেল ওৰামৰ পূজা অৰ্চনা গোৱালপাৰা সোণমাৰী কল্যাণপুৰত ব্যৱসায়ী গুলীয়াই হত্যা দুৰ্বৃত্তৰ পুত্ৰ তথা বাহন চালকৰ সন্মুখতে দুৰ্বৃত্তই গুলীয়াই হত্যা কৰিছে ব্যৱসায়ী অশোক গোৱেলক ব্যৱসায়ীজনক হত্যা কৰি দুৰ্বৃত্তই লৈ গ'ল টকাৰ বেগ অশোক গোৱেলৰ চালকৰ ওপৰত সন্দেহ পৰিয়ালৰ ঘটনাস্থলীতে উদ্ধাৰ স্প মাটিয়াৰ বৃদ্ধা ধৰ্ষণ কাণ্ডৰ মূল অভিযুক্ত গ্ৰেপ্তাৰ ধৰ্ষণকাৰী আজিজুৰ ৰহমানক ইছলামপুৰৰ বাসগৃহৰ পৰা গ্ৰেপ্তাৰ মাটিয়া আৰক্ষীৰ এগৰাকী সত্তৰ বছৰীয়া বৃদ্ধাত ধৰ্ষণ কৰি হত্যাৰ চেষ্টা চলাইছিল আজিজুৰ ৰহমানে ধৰ্ষণকাণ্ডৰ চৌব্বিছ ঘণ্টাৰ ভিতৰতে লম্পত আজিজুৰক গ্ৰেপ্তাৰ আমেৰিকাত গুলীৰে নহয় বেলত বাকচত কৰা হয় মতানৈক্যৰ সমাধান প্ৰাক্তন মাৰ্কিন ৰাট্টপতি ডনাল্ড ট্ৰাম্পৰ ওপৰত হোৱা আক্ৰমণৰ পিছতে এই মন্তব্য ৰাট্টপতি জ' বাইডেনৰ গুলীচালনাৰ পিছতো নিৰ্বাচনী সভাৰ সূচী সলনি নকৰে বুলি স্পষ্ট কৰি দিলে ডনাল্ড ট্ৰাম্পে ইউৰোপৰ নতুন চেম্পিয়ন স্পেইন ইউৰো দুহেজাৰ চৌব্বিছৰ চূড়ান্ত খেলত ইংলেণ্ডৰ বিৰুদ্ধে স্পেইনৰ দুই এক গ'লৰ ব্যৱধানত জয় সাব্যস্ত অভিলেখ সংখ্যক চতুৰ্থ বাৰৰ বাবে খিতাপ দখল কৰিলে স্পেইন অপা আমেৰিকাৰ নতুন চেম্পিয়ন আৰ্জেণ্টিনা এক শূন্য গ'লৰ ব্যৱধানত কলম্বিয়াৰ বিৰুদ্ধে আৰ্জেণ্টিনাৰ জয়লাভ নিৰ্ধাৰিত সময়ৰ খেল গ'ল শূন্য ৰূপে সমাপ্ত হোৱাৰ পিছত অতিৰিক্ত সময়ত নিৰ্ধাৰণ হ'ল নতুন চেম্পিয়ন কোন আঘাতৰ বাবে অস্ত্ৰ শিক্ষিত নহয় নেৰে খেলপথাৰত আধাতে এৰিলে মেচ আৰ্জেণ্টিনাৰ অধিনায়ক ৰিঅলাল মেচিয়ে হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম নমস্কাৰ স্বাগতম আপুনি চাই আছে সংবাদ আৰু পোনপটীয়াকৈ সংবাদমেললৈ আপোনালোকক লৈ যাম বাতৰি কাকতসমূহত বা সংবাদ মাধ্যমত নিউজ গ'ল অপজিশ্যনে ৰিয়েক্ট কৰিলে কিন্তু তেতিয়াও মই কৈছিলোঁ যে মই অত্যন্ত আশাবাদী মানুহ অসমে সুযোগ পালে সময় পালে অসমে আকাশ চুব পাৰে লাহে লাহে আমি ভাল কৰি গৈ থাকিম আমি পেচি মিষ্টিক হ'ব নালাগে আমি আশাবাদী হ'ব লাগে আৰু অসমে সকলো কাম কৰিব পাৰে অসমৰ মাজত সেই ক্ষমতা আছে এতিয়া আপোনালোকক মই জনাব খুজিছোঁ যে যোৱা কালি নীতি আয়োগে এছ ডি চি যিটো এছ ডি চি ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লৰ ইণ্ডিয়া ইণ্ডেক্স টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ তেখেতসকলে প্ৰকাশ কৰে আৰু অল অ'ভাৰ দ্য কাণ্ট্ৰি আমাৰ যিটো পইণ্ট আছিলে ফিফটি চেভেন আছিলে ইণ্ডিয়া এজ এ হ'ল চেভেণ্টি ওৱানলৈকে আগবাঢ়ে অৰ্থাৎ আউট অৱ হাণ্ড্ৰেড নাও ইণ্ডিয়াৰ স্ক'ৰ কাট ইজ ছেভেণ্টি ওৱান ৰিজেন ফ্ৰম ফিফটি চেভেন অৰ্থাৎ সাতাৱন্নৰ পৰা ভাৰত এসপ্তৰত গৈ ভৰি দিলে সেইটো হ'ল ডেট ৱাজ এ স্নেপশ্বট অফ যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত দেশখন কেনেকৈ আগবাঢ়িছে তাৰ এটা স্নেপশ্বট এতিয়া মই আপোনালোকক অসমৰ এছ ডি জি গ'লৰ ওপৰত মই ক'ব খুজিছোঁ টু থাউজেণ্ড ছিক্সটিনত প্ৰথমতে আছাম ৱাজ দ্য ফাৰ্ষ্ট ষ্টেট গৰ্ণমেণ্ট টু এডপ্ট ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল এটা এজ এজেণ্ডা অৱ দ্য গভমেণ্ট যে আমি আমাৰ চৰকাৰ পৰিচালনাৰ যিটো প্ৰেৰণা শ্ৰুত হ'ব সেই প্ৰেৰণা শ্ৰুত হ'ব টু এচিভ দ্য ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল দুহেজাৰ ষোল্লত যেতিয়া আমি ইয়াক আৰম্ভ কৰোঁ ভাৰত চৰকাৰে প্ৰথম দুহেজাৰ ওঠৰত ফাষ্ট এছেছমেণ্টটো তেওঁলোকে ৰিলিজ কৰে যে ৰাজ্যখন কেনেকুৱা বা কোন ৰাজ্য কেনেকুৱা পজিশ্যনত আছে দুই হাজাৰ ওঠৰত যেতিয়া এই ৰেংকিং আৰম্ভ কৰে তেতিয়া আপোনালোকে মেপখনলৈকে চাওক আছাম ৱাজন ৰেড ৰেড মানে অসম ইয়াতে এছপাইৰেন কেটেগৰী এছপাইৰেণ্ট মানে নিগেটিভ যে আশা কৰিছে কিন্তু একো কৰিব পৰা নাই ছ' আছাম ৱাজ ইন নিগেটিভ ইন টু থাউজেণ্ড এইটিন তাৰপিছত টু থাউজেণ্ড নাইনটিন ইণ্ডেক্স টোলাই অসমে এছপাইৰেনৰ পৰা আমি পাৰফৰ্মাৰ হওঁ এণ্ড দ্য আছাম মেপছ বিকাম ইয়েলো ফ্ৰম দ্য ৰেড টু ইয়েলো টু থাউজেণ্ড টুৱেণ্টি টু আমি ইয়েলো হওঁ আৰু এই ৰিপৰ্টটোকে আপোনালোকে প্ৰায় এমাহ ধৰি চৰকাৰক সমালোচনাৰ বাবে প্ৰচাৰ কৰিছিলে ব্যৱহাৰ কৰিছিলে যে এনেকুৱা হ'ল তেনেকুৱা হ'ল তেতিয়া মই কৈছিলোঁ যে নহয় সোণোৱাল চৰকাৰৰ দিনতো আমি ডেভেলপ কৰিছোঁ ফ্ৰম দ্য ৰেড আমি হালধীয়া হৈছো এতিয়া যোৱাকালি যি এছ ডি জি ইণ্ডেক্স ওলালে উই বিকাম গ্ৰীণ তাৰমানে নাও উই বিকাম দ্য ফ্ৰণ্ট ৰানাৰ ষ্টেট চ' আছাম জাৰ্ণি ষ্টাৰ্টেড উইথ এছপাইৰেণ্ট এছপাইৰেণ্ট কেটেগৰী ষ্টেট হিচাপে আমি আমাৰ জাৰ্ণি আৰম্ভ কৰিছিলো আমি পাৰ্ফৰ্মাৰ হ'লোঁ আৰু বিশেষকৈ কভিডৰ সময়ত এই এছেছমেণ্টবিলাক কৰা হোৱা নাছিল আমাৰ চৰকাৰৰ দুটা বছৰৰ কাৰ্যকালত আমি অসমক পাৰফৰ্মাৰৰ পৰা উই টুক আছাম টু ফ্ৰণ্ট ৰেংকিং ষ্টেট অৰ্থাৎ এতিয়া অসমৰ স্ক'ৰ কাট বা অসমৰ যিটো পজিশ্যন সেই পজিশ্যনটো এতিয়া ভাৰতৰ সকলো ষ্টেটৰ লগত আমি এক প্ৰকাৰ সমান হৈ যাব পাৰিব আমি ফ্ৰণ্ট ৰেংকিং কেনেকৈ হ'লোঁ ফ্ৰণ্ট টাৰ্ণাৰ কেনেকৈ হ'লোঁ নেশ্যনেল এছ ডি জি ইণ্ডেক্স ইজ ছেভেণ্টি ওৱান আছাম হেজ অলছ বিকাম ছেভেনটি ওৱান তাৰমানে ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লত এতিয়া ভাৰতৰ সংখ্যা এসত্তৰ আৰু অসমো এসতটো তাৰমানে উই আৰ ন' লংগাৰ বিল' নেশ্যনেল এভাৰেজ উই হেভ হিট দ্য নেশ্যনেল এভাৰেজ এতিয়া আমাৰ কাম হ'ব নেক্সট টু ইয়াৰ্ছত টু ক্ৰছ দ্য নেশ্যনেল এভাৰেজ এখন ষ্টেটত হাংগাৰ কমোৱা এখন ষ্টেটত জেণ্ডাৰ জাষ্টিছ কৰা এখন ষ্টেটত এডুকেশ্যন ফৰ অল প্ৰভাৰ্টি কমোৱা এইটো পি ডাব্লিউ ডি ৰাস্তা বনোৱাৰ দৰে কাম নহয় ইট নিড ছাষ্টেইন এফৰ্ট অফ টেন ইয়াৰ্ছ চ' আজি দুই হাজাৰ ওঠৰ চনত যিটো সময়ত আমি ফিফটি চেভেন পইণ্টছ আছিলোঁ ইন এছ ডি চি ইণ্ডেক্স আজি আমি লাহে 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 আগবাঢ়ি আমাৰ ষ্টেটখনক আমি সেউজীয়া কৰিলোঁ আৰু ৰাষ্ট্ৰৰ এভাৰেজৰ লগত আমি খোজকাঢ়িলে যেতিয়া নীতি আয়োগে যোৱাকালি তেওঁলোকৰ বিবৃতিটো প্ৰকাশ কৰে ৰিলিজ অৱ এছ ডি জি ইণ্ডেক্স তাত তেওঁলোকে বেলেগ ষ্টেটৰ লগতে অসমৰ কথা তেওঁলোকে সুকীয়াকৈ লিখিলে তেওঁলোকে লিখিলে থাৰ্টি টু ষ্টেট এণ্ড ইউটিজ ইন দ্য ফ্ৰণ্ট ৰানাৰ কেটেগৰী উইথ টেন নিউ এণ্ট্ৰেন্স তাৰমানে দহখন ৰাজ্য পাৰফৰ্মাৰৰ পৰা ফ্ৰণ্ট ৰানাৰ হ'লগৈ য'ত তেওঁলোকে অৰুণাচল প্ৰদেশ অসমৰ তেওঁলোকে নাম উল্লেখ কৰিছে ছেকেণ্ড পেৰাগ্ৰাফত তেওঁলোকে এটা ডাঙৰ কথা কৈছে যিটো আমাৰ ৰাজ্যৰ বাবে বৰ গৌৰৱৰ কথা তেওঁলোকে কৈছে যে বিটুইন টু থাউজেণ্ড এইটিন এণ্ড টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ চাৰ্টেন ষ্টেট আৰ ফাষ্ট মুভিং যে ৰেডৰ পৰা জল্দি জল্ডি সেউজীয়ালৈকে গৈছে ৰেড আছিলে এইটিনত বাই টু থাউজেণ্ড টুৱেণ্টি থ্ৰী দে কেটচপ দ্য নেশ্যনেল এভাৰেজ ইয়াত কাৰ কাৰ নাম কৈছে উত্তৰ প্ৰদেশ জম্মু কাশ্মীৰ উত্তৰাখণ্ড ছিকিম হাৰিয়ানা আছাম ত্ৰিপুৰা পাঞ্জাৱ মধ্য প্ৰদেশ উৰিষ্যা তাৰমানে টু থাউজেণ্ড এইটিনৰ পৰা ফ্ৰম ফিফটি চেভেন উই বিকাম টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ছেভেনটি ওৱান ডেট ইনক্ৰিজ অফ ছিক্সটিন পইণ্টছ ছেভেণ্টি ওৱানৰ পৰা যদি ফিফটি ছেভেন মাইনাছ কৰি দিয়ে দেন ইট ইজ এ ইনক্ৰিজ অফ ছিক্সটিন এইটিনত যাৰ ভাল আছিল আছিল কিন্তু এইটিনৰ পৰা টু থাউজেণ্ড টুৱেণ্টিৰ ভিতৰত ছিক্সটিন মাৰ্কছৰ জাম্প কৰা ষ্টেটসমূহৰ ভিতৰত উত্তৰ প্ৰদেশ তেওঁলোকে নাম উল্লেখ কৰিছে জম্মু কাশ্মীৰ উত্তৰাখণ্ড ছিকিম হাৰিয়ানা আছাম ত্ৰিপুৰা এণ্ড পাঞ্জাৱ মধ্যপ্ৰদেশ উৰিষ্যা অৰ্থাৎ ষোল্ল নম্বৰ আমি জাম্প কৰিব পাৰিছোঁ আজিৰ সাংবাদিক মেলখন সাধাৰণতে এই নিউজটো যদি আমি ৰেড হৈ থাকিলোহেঁতেন আজি চব পেপাৰৰ হেডলাইন হ'লহেঁতেন আৰু নিজে নিজে আপোনালোকে নিউজটো ক'ৰবাত পাই গ'লহেঁতেন আজি মই আপোনালোকক প্ৰত্যাহ্বান জনাইছোঁ যে স্বদেশ প্ৰেমী অসমীয়া হিচাপে স্বদেশ আৰু স্বজাতিক ভাল পোৱা অসমীয়া হিচাপে কেন দিছ বি এ হেডলাইনটো মৰো এইটো আমি হেডলাইন কৰিব পাৰিম নেকি বিশেষকৈ যিসকল পেপাৰে দুই হাজাৰ বিশত আমি ৰঙাৰ পৰা হালধীয়া হৈ থাকোতেও নুবুজাৰ ভাওজুৰি হেডলাইন কৰিছিল আমি একৈশত সেউজীয়া হওঁতে এজন ভাল অসমীয়া হিচাপে কেনৈ সেই একেই সাহসিকতা দেখুৱাব পাৰিম নেকি যে অসম সেউজীয়া হ'ল আৰু যাব লাগিব আগুৱাই কিন্তু ই যদি আমি ইয়াক ভাল কৰি প্ৰচাৰ কৰোঁ মুখ্যমন্ত্ৰীজন নহয় এই এছ ডি জি ইণ্ডেক্স ভাল কৰাৰ কাৰণে জেণ্ডাৰ জেণ্ডাৰ জাষ্টিছত অংগনবাদী কৰ্মী হেল্থত আশা কৰ্মী ডক্তৰ পুলিচ কৰ্মী ঘৰ বনোৱা ডি আৰ ডি এ বিভিন্ন আমাৰ ফিল্ড ষ্টাফবিলাকে প্ৰেৰণা পাব যে য়েছ আমি দুই হাজাৰ ওঠৰৰ পৰা ৰঙা ৰাজ্য এখনক আমি সেউজীয়ালৈ ৰূপান্তৰ কৰিলো ভাৰতত বহুত ৰাজ্য আছে যাৰ যাৰ ভাৰততকৈ তেওঁলোকৰ স্ক'ৰ কাৰ্ড ওপৰত ৰেচিভিং নেচনেল এভাৰেজ ইজ আ ফাৰ্ষ্ট ডেড যে আজি আমি ভাৰতৰো এসত্তৰ আমিও এসত্তৰ আমি এটা আজি মাইল ষ্ট'ন এচিভ কৰিলোঁ বাট এইটো শেষ নহয় এতিয়া আমি ভাৰতক অতিক্ৰম কৰি আমি ভাৰতৰ ভিতৰত আৰু বেছি শক্তিশালী ৰাজ্য হ'ব লাগিব যাতে উই কেন কণ্ট্ৰিবিউট পজিটিভলি টুৱাৰ্ডছ দ্য নেশ্যনেল গ'ল আজি আমি নিগেটিভলিও দিয়া নাই এতিয়া পজিটিভলিও দিয়া নাই আগতে আছাম আৰু যে বাৰ্ডেন অন ইণ্ডিয়া আজি আমি বাৰ্ডেন নহয় না উই ইকুৱেলাইজ কিন্তু এতিয়া যদি আমি যদি আজি বাসত্তৰ হ'লোহেঁতেন আমি এক নম্বৰ ভাৰতক কণ্ট্ৰিবিউট কৰা হ'লহেঁতেন তেসত্তৰ হ'লে আমি দুই নম্বৰ ভাৰতক কণ্ট্ৰিবিউট কৰা হ'লহেঁতেন চ' বাই টু থাউজেণ্ড টুৱেণ্টি ফাইভ অ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ৱেন নেক্সট এছ ডি জি গ'ল্ড উইল কাম আৱাৰ টাৰ্গেট উইল বি টু ক্ৰছ দ্য নেশ্যনেল এভাৰেজ এণ্ড পজিটিভলি কণ্ট্ৰিবিউট ইন দিছ জাৰ্ণি যে আমি পজিটিভলি কণ্ট্ৰিবিউট কৰিম এটা মই এটা উদাহৰণ দিছোঁ হায়াৰ এডুকেশ্যন ছাৰ্ভেত যোৱাবাৰ আমি ছিক্সটিন পইণ্ট ছেভেন হ'লোঁ ইট হেজ নিগেটিভলি এফেক্টেড আছ লগে লগে আপোনালোকে জানে যে কিছুদিন আগতে কলেজৰ পৰা মই মিটিং কৰিলোঁ আমি ফ্ৰী এডমিশ্যন স্কীম ল'লোঁ নিযুত মইনা ল'লোঁ অহাবাৰ মই আশা কৰিছোঁ যে নিযুত মইনা আঁচনি ফ্ৰী এডমিশ্যন স্কীম এইবিলাকে অহাবাৰ আমাৰ জি ই আৰটো বঢ়াই দিব এইটো মই গৈ বঢ়াই দিব নোৱাৰোঁ যে মুখ্যমন্ত্ৰী বিফল তাৰ কাৰণে এটা ইক' ছিষ্টেম বনাব লাগে যে ইক' ছিষ্টেমটো কি ল'ৰাই যাতে কলেজত বেছি পঢ়ে নতুন ইউনিভাৰ্চিটি খুলিব লাগিব নতুন কলেজ খুলিব লাগিব এইবাৰ যদি আমাৰ হায়াৰ এডুকেশ্যন ইনডেক্সটো আমি নাইণ্টিন থাকিব পাৰিলোহেঁতেন আমি ছেভেণ্টি ফাইভ মান পালোহেঁতেন কিন্তু লাষ্ট টাইম আমাৰ হায়াৰ এডুকেশ্যনত আমি ছিক্সটিন পইণ্ট নাইন থাকিলোঁ কিন্তু এইবাৰ মই আশা কৰিছোঁ উইল ক্লক নাইনটিন কাৰণ নিযুত মইনা স্কীম আৰু ফ্ৰী এডমিশ্যন স্কীম আৰু নতুন নতুন কলেজ হোৱাৰ কাৰণে এইবাৰ আমাৰ জি আৰটো বাঢ়িব চ' মোৰ চৰকাৰখনৰ পৰিচালনা এই কথাবিলাককে আটাইতকৈ গুৰুত্ব দি প্ৰত্যেকটো স্কীম মানুহে কয় নিযুত মইনা হিতাধিকাৰীৰ সৃষ্টি কৰা ইয়াত হিতাধিকাৰী নাই আজি যদি অসমৰ আটাইতকৈ আমি বেনিফিটেড ক'ত হৈছোঁ কোনটো ইণ্ডেক্সত আমি আটাইতকৈ বেনিফিটেড হৈছোঁ আটাইতকৈ ইণ্ডেক্সত আমি বেনিফিটেড হৈছোঁ প্ৰভাৰ্টি কমোৱা মাল্টি ডাইমেনশ্যনেল প্ৰভাৰ্টি হেডকাউণ্ট হেজ ডিক্ৰিজ ফ্ৰম থাৰ্টি ছিক্স টু নাইনটিন পাৰ্চেণ্ট আৰু মই জানো ইয়াত আটাইতকৈ কণ্ট্ৰিবিউচন কৰিছে অৰুণোদয় কোনে কোনে কণ্ট্ৰিবিউট কৰিছে এম জি এন ৰেগা দীনদয়াল যোজনা ৰুৰেল লাইভলিহুড মিছন আয়ুস্মান ভাৰত চব আছে কিন্তু কোনোবা যদি এটা ছিংগল স্কীমে এই মাল্টি ডাইমেনশ্যনেল প্ৰভাৰ্টি ৰোধ কৰাত আটাইতকৈ বেছি বেনিফিট কৰিছে সেই স্কীমটোৰ নামেই হ'ল অৰুণোদয় যেতিয়া এখন ৰাজ্যত সাতাইছ লাখ পৰিয়ালে মাহৰ দহ তাৰিখে বাৰশ পঞ্চাছ টকা পাব বিনা পইচাৰ চাউল লগত থাকিব এনৰেগাত কাম কৰাৰ সুবিধা পাব প্ৰভাৰ্টি অট'মেটিক কমিব আজি আমাৰ নীতি আয়োগৰ ৰিপৰ্টত ওলালে যে অসমত প্ৰভাৰ্টি ছয়ত্ৰিছ শতাংশৰ পৰা ঊনৈছ শতাংশলৈ হ্ৰাস পাইছে আপোনালোকে বা বিৰোধীয়ে হিতাধিকাৰী বুলি কৈ থাকিলে আৰু আমি তাক দৰিদ্ৰতা দূৰীকৰণৰ অস্ত্ৰ হিচাপে কৈ থাকিলোঁ আৰু আজি আমাৰ ৰিপৰ্টত আহিলে যে উই হেভ ৰিডিউছ মাল্টি ডাইমেনশ্যনেল প্ৰভাৰ্টি বাই থাৰ্টি ফ্ৰম থাৰ্টি ছিক্স টু নাইনটিন পাৰ্চেণ্ট সদায় মই নাৰীৰ ছোৱালীৰ জেণ্ডাৰ জাষ্টিছৰ ওপৰত সদায় মই কৈ আহিছিলোঁ স্কুটি দিওঁতে বহুতে মোক কয় যে ছাৰ আপুনি খালী ছোৱালীকে দিয়ে বাট টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ পৰাই মোৰ ছিংগল মাইণ্ডেড ফ'কাছ আছিলে যে চাইল্ড মেৰেজে হওক বা আমাৰ ছোৱালীক শিক্ষা দিয়াই হওক এই গোটেইবিলাকৰ জৰিয়তে আমি জেণ্ডাৰ জাষ্টিছ কৰিব লাগিব আৰু আজি অসমে এসত্তৰ পোৱাত মাল্টি ডাইমেনশ্যনেল প্ৰভাৰ্টি কমোৱাৰ পিছত ছেকেণ্ড য'ত আমি হায়েষ্ট নম্বৰ পাইছো সেইটো হ'ল জেণ্ডাৰ ইকুৱেলিটি যি আমি ইণ্টেনশ্যনেলি চাইল্ড মেৰেজ হ'ব নোৱাৰে বিয়াৰ বয়স ওঠৰৰ তলত হ'ব নোৱাৰে ক'ৰবাত ক'ৰবাত মানুহে কৈছে যে হাৰ্চ কিয় হ'ব লাগে বাট ইউ চি দ্য ৰিজাল্ট টু দ ছোৱালীক পঢ়াব লাগে স্কুটি লওক চাইকেল লওক নিযুত মইনা লওক ছ' অসমে নেক্সট ক'ত ভাল কৰিলে জেণ্ডাৰ ইকুৱেলিটি জে জে এমৰ কাৰণে অসমে ক'ত ভাল কৰিলে ক্লিন ৱাটাৰ এণ্ড চেনিটেচন অসমে ক'ত ভাল কৰিলে এফৰ্ডেবল এণ্ড ক্লীন এনাৰ্জি আমি লাহে লাহে লৈ থকা ছ'লাৰ স্কীম হাইডেল স্কীম আমি থাৰ্মেল চ'ৰ্চবিলাক কাটি পাৱাৰত আমি হাইডেল চ'ৰ্চবিলাক ল'ব আৰম্ভ কৰিলোঁ অসমে তাত আৰম্ভ কৰিলে গ'ল এইট এটা আমি বহুত ভাল কৰিলোঁ ডিচেণ্ট ৱৰ্ক এণ্ড ইকনমিক গ্ৰোথ অসমৰ ইকনমিক গ্ৰোথটো উই মেইনটেইন এ গ্ৰোথ অফ ছিক্সটিন পাৰ্চেণ্ট লাষ্ট থ্ৰী ইয়াৰ্ছ ডেট হেজ বিন ৰিকগনাইজ আমি ক'ত ভাল কৰিলোঁ ইণ্ডাষ্ট্ৰি ইন'ভেশ্যন ইনফ্ৰাষ্ট্ৰাকচাৰ ছেমি কণ্ডাক্টৰৰ দৰে আমাৰ ইনিচিয়েটিভবিলাক আজি ৰিকগনাইজ হৈছে আমি ক'ত ভাল কৰিলোঁ ছাষ্টেইনেবল চিটিজ গুৱাহাটীত ফ্লাইঅভাৰ টাই অভাৰ মানুহে ক্ৰিটিচাইজ কৰে বাট নেশ্যনেলি অল দিজ হেজ বিন ৰিকগনাইজড যে আমাৰ এখনেই চিটি ইট ইজ বিকামিং ছাষ্টেইনেবল কাৰণ যেতিয়া অসমত সমালোচনা কৰাটো বেলেগ কথা যেতিয়া দিল্লীৰ মানদণ্ডত চাই যে বম্বেত ছয় দিন পানী থাকে দিল্লীত পাঁচদিন পানী থাকে অসমত গুৱাহাটীত এদিন পানী থাকে চ' অভিয়াছলি উই আৰ পাৰ্ফৰ্মিং বেটাৰ ছ' ছাষ্টেইনেবল চিটিত উই ডিড ভেৰি গুড লাইফ অন লেণ্ড আমি আমাৰ বায়'ডাইভাৰ্চিটি এইবিলাকত আমি ভাল কৰিছোঁ এণ্ড অফক'ৰ্ছ হায়াৰ এডুকেশ্যন ৰেচিঅ' আদিত উই হেভ লং ৱে টু গ' আমি ইণ্ডিয়াৰ পাৰ্চেণ্টেজ এইটিন উই বিকাম ছিক্সটিন পইণ্ট ফাইভ কিন্তু এইবাৰ মই জানো উইল বিকাম নাইণ্টিন বিকজ আমাৰ ডেটাই আমাক তেনেকৈ কয় তাৰমানে মই আশা কৰিব পাৰোঁ যে টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ছাৰ্ভে উইল বি মাছ বেটাৰ দেন দিছ কিন্তু আজি এটা অসমৰ কাৰণে ঐতিহাসিক মুহূৰ্ত যে ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল টু থাউজেণ্ড ছিক্সটিনত আমি এডপ্ট কৰিছিলোঁ এইটিনত ফাৰ্ষ্ট পাব্লিছ হ'ল উইৱেৰ ৰেড তেতিয়াও চাওক গোটেই কাণ্ট্ৰিখন পাৰফৰ্ম কেটেগৰীত আছিলে এখন ষ্টেট তেতিয়াও গ্ৰীণ আছিলে আমি ৰঙা আছিলোঁ লাহেকৈ কাণ্ট্ৰিখন অলপ অলপ সেউজীয়া হ'ব আৰম্ভ কৰিলে আমি হালধীয়াই থাকিলোঁ কাণ্ট্ৰিখন সেউজীয়া হ'ল আমি হালধীয়া থাকিলো এইবাৰ দেশখন হালধীয়া হ'ল আমিও হালধীয়া হ'লোঁ ছয় সাতখন ৰাজ্য এতিয়াও হালধীয়া হ'ল কিন্তু আমি সেউজীয়া হ'ব পাৰিলোঁ আপোনালোকৰ যদি কিবা জানিবলগীয়া আছে এনিৱে দিছ ইজ এ পাব্লিছ ৰিপৰ্ট চ' ফৰ ইনডেফ এনালাইচিছ ৰিলিজ অফ এছ ডি চি ইণ্ডেক্স টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ফ'ৰ ইট ইজ এ নিতি আয়োগ ডকুমেণ্ট আপোনালোকে তাৰ হেল্প ল'বই পাৰিব বা এনিথিং ইউ ৱান উই গনেল এভাৰেজ আমাৰ We are, the, we are the quickest mover from 2018 to 2024. We become the fast mover. Niti ayog report has recognized this is the line between 2018 to 2020, 2024. Fastest, fastest moving states are Uttar Pradesh, 25 increase, followed by JNK. 21, Uttarakhand 19, Sikkim 18, Haryana 17, Assam, Tripura, Punjab 16. So we increased by 16%. And my second question is you have already mentioned few areas where Assam has scored uh, very good. And uh, apart from that, is there any other areas where Assam is scored? I told good? you higher education we did not uh, did well. Yes, the other areas where Assam needs to improve. Which are the areas? It is the basically Assam needs to improve as per this report we need to improve in higher education. the area they have identified, all other area we are improving. we need to improve only in higher education. assam has improved in peace, justice, strong institution. assam has improved climate action, responsible consumption, production, sustainable cities, industry, decent work economic growth affordable clean energy clean water sanitation gender equality good health and well being number of poverty reduction in all these we did good where we did not uh, did good or we need to improve is goal 4 that is uh, in higher education sector uh, we need to do good basically Goal 4, basically, goal 4. That is one area, but I have information that we have already improved in this year's survey because the raw data is available with us. So 2024 will be much better. And Assam also jumped from 26 spot to 23. লাষ্ট চাৰ্ভে উই ৱে টুৱেণ্টি ছিক্স উইথ জাম্প টু টুৱেণ্টি থ্ৰী নাও এইবাৰ আমাৰ বহুতকেইটা ইম্প্ৰুভমেণ্ট হ'ল আমি ছিক্সটি ফাইভ পানো উই বিকাম ফ্ৰণ্ট ৰাণাৰ উই বিকাম ফাষ্টেষ্ট মুভাৰ চ' এছ ডি জি ৰিপৰ্টত যি কোনো ষ্টেটৰে নাম নীতি আয়োগে উল্লেখ কৰা নাই যি দহখন ষ্টেটৰ নাম উল্লেখ কৰিছে ফৰ ডুইং গুড ৱৰ্ক আছাম হেজ বিন মেনচন অসমক খুব ভাল কৰি তেওঁলোকে লাউট কৰিছে অসমৰ এচিভমেণ্ট উই ৱেৰ এচিভাৰ ইন টু থাউজেণ্ড এইটিন তেতিয়া আমাৰ পইণ্ট আছিল কিমান জানো নাই এচিভাৰ ন ওৱান এচিভাৰ হ'ব যেতিয়া হাণ্ড্ৰেড আপোন হাণ্ড্ৰেড আপুনি হ'বগৈ this country as a whole it has to grow so country So you have to now we are front runner front runner by, by 2030 sdg goal is from 2016 to 2030 so by 30 we should be achiever country should achieve achiever means what you have achieved so to achieve you have to score 100 marks স্কৰ কৰিছে এসত্তৰ এসত্তৰৰ পৰা দেশ এশত গৈ পাবগৈ টাইমলাইন ইজ ণ্ড থাৰ্টি চাইড নামভৰ্তি যে আমাৰ যিমান কলেজত নামভৰ্তি হ'ব লাগিছিল তাতকৈ দেশত নামভৰ্তি ওঠৰ পাৰ্চেণ্ট আমাৰ ষোল্ল পাৰ্চেণ্ট আছিলে কিন্তু এইবাৰ মই জানো উই বিকাম নাইন পাৰ্চেণ্ট যিটো কাৰেণ্ট এডমিশ্যন চেচনত চমত পৰ্টেল হোৱাৰ কাৰণে এতিয়া আমি দেখা পোৱা হলো এইবাৰ আমাৰ আগতটো চমৰ্থ নাছিলে এইবাৰ চমৰ্থ হোৱা কাৰণে আমি চাব পৰা হলো আৰু এইবাৰ আমি আই থিংক উই বিকাম নাইন পাৰ্চেণ্ট ৰিপৰ্ট ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে মাই থান ষ্টীল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল কাতিকাৰ বিয়াৰ ৰাজ